বি টি আৰত নতুনকৈ অন্তৰ্ভুক্ত হ'ব ষোল্লখন গাঁও ৰাজ্যিক কেবিনেট বৈঠকত লোৱা হৈছে এই সিদ্ধান্ত বি টি আৰত অন্তৰ্ভুক্ত হ'ব পাৰে আৰু তিনিখন গাঁও গাঁওকেইখনৰ জনসংখ্যাৰ হিচাপ হোৱাৰ পাছতহে সিদ্ধান্ত ল'ব চৰকাৰে পূৰ্বে বি টি আৰত আছিল চল্লিছখনৰো অধিক গাঁও মুখ্যমন্ত্ৰীয়ে আজি কেবিনেট বৈঠকৰ পাছত এইখিনি কথা সদৰি কৰে মুখ্যমন্ত্ৰীয়ে কেবিনেটত কি সিদ্ধান্ত ল'লে সেই সিদ্ধান্তখিনিৰ কথা যেতিয়া অৱগত কৰিছিল তেতিয়া এইখিনি তথ্য পোৱা গৈছে যে বি টি আৰত নতুনকৈ অন্তৰ্ভুক্ত হ'ব ষোল্লখন গাঁও ৰাজ্যিক কেবিনেট বৈঠকত এই সিদ্ধান্ত লোৱা হয় বি টি আৰত অন্তৰ্ভুক্ত হ'ব পাৰে আৰু তিনিখন গাঁও গাঁওকেইখনৰ জনসংখ্যাৰ হিচাপ হোৱাৰ পাছতহে সিদ্ধান্ত ল'ব চৰকাৰে পূৰ্বে বি টি আৰত আছিল চল্লিছখনৰো অধিক গাঁও আমাৰ বডু একৰ্ডত এটা ক্লজ আছিলে যে বি টি আৰৰ সীমা শোণিতপুৰ জিলাৰ বড়ো অধুষিত অঞ্চলসমূহকো সামৰি ল'ব যোৱা বছৰ পোন্ধৰ আগষ্টত মই ঘোষণা কৰিছিলোঁ যে ষাঠিখন নতুনকৈ গাঁও আমাৰ বড়োলেণ্ডত বা বি টি আৰত আমি অন্তৰ্ভুক্ত কৰিম ইতিমধ্যে একচল্লিছখন গাঁও নতুনকৈ অন্তৰ্ভুক্ত কৰা হৈছিলে কিন্তু ষাঠিখন পাবলৈ আৰু ঊনৈছখন গাঁও আমি বি টি আৰত অন্তৰ্ভুক্ত কৰিব লাগে আজি কেবিনেটে ষোল্লখন গাঁও বি টি আৰত অন্তৰ্ভুক্ত কৰিছে নতুনকৈ আৰু তিনিখন গাঁৱত বড়ো লোকৰ সংখ্যা কিমান আছে তাক চাই পেলাই সিদ্ধান্ত ল'বলৈ মুখ্যমন্ত্ৰীক কৰ্তৃত্ব অৰ্পণ কৰিছে স্থানীয় মাধ্যমের ব্যক্তিগত বিদ্যালয়ক লো সরকারের নতুন চিন্তা চর্চা সংশ্লিষ্ট বিদ্যালয়ের পঁচিশ শতাংশ আসন সংরক্ষণের পোষকতা সরকারের গুণগত শিক্ষা আহরণের বাবে সংরক্ষিত আসন সমূহ দরিদ্র মেধাবীক নামভর্তি করার চিন্তা চর্চা করেছে সেই পঁচিশ শতাংশ আসনের মাচুল পরিশোধ করব সরকারে মাধ্যমের বিদ্যালয়ের ক্ষেত্রতহে এই সিদ্ধান্ত শিক্ষা বিভাগক এই সন্দৰ্ভত পরামর্শ দিছে কবি অসমৰ বহুত অঞ্চলত স্থানীয় মাধ্যমত কিছুমান ভাল ভাল স্কুল গঢ় লৈ উঠিছে আজি আমি শিক্ষা বিভাগক নিৰ্দেশ দিছোঁ যে সেই বিদ্যালয়সমূহৰ পঁচিছ শতাংশ ছিট চৰকাৰে লৈ ল'ব পাৰে নেকি আৰু চৰকাৰে ষ্টুডেণ্ট নিদিয়ে গাঁওখনেৰে দুখীয়া পঁচিছ শতাংশ ল'ৰাই এডমিশ্যন ল'ব পাৰে নেকি এই ধৰণৰ ভাল অসমীয়া মাধ্যমৰ বিদ্যালয়বিলাকত যিবিলাক সামাজিক সংস্থাসমূহে পৰিচালনা কৰে প্ৰফিট মটিভ নাই য'ত মালিক নাথাকে কোনোবা নহয় কোনোবা সমিতিয়ে পৰিচালনা কৰে তেনেকুৱা স্কুলবিলাকত যদি আমি পঁচিছ শতাংশ ছিট দুখীয়া ল'ৰা ছোৱালীৰ কাৰণে আমি মুকলি কৰি দিব পাৰোঁ এটা পৰীক্ষা লৈ পেলাই কম্পিটিশ্যন কৰি পঁচিছ শতাংশ ষ্টুডেণ্ট তেওঁলোকে ল'ব আৰু তাৰ ফিজটো যিয়ে প্ৰচলিত ফীজ নহওক কিয় ফীজটো ৰাজ্য চৰকাৰে দিব তেতিয়া বহুত ল'ৰা ছোৱালী দুখীয়া ঘৰৰ ল'ৰা ছোৱালী যাৰ মনত এটা ইচ্ছা থাকে কিছু অন্ততঃ মেধাৰ ভিত্তিত পৰীক্ষা দি তেনেকুৱা স্কুলবিলাকত নামভৰ্তি কৰিব পাৰিব ইফালে চৰকাৰে বিদ্যালয়ত নিযুক্তি দিব গণিতৰ স্নাতক শিক্ষক চৰকাৰে নিযুক্তি দিব এহেজাৰ সাতশ ছয়ষষ্ঠিজন গণিত শিক্ষক পলিটেকনিক আৰু অভিযান্ত্ৰিক কলেজতো নতুন নিযুক্তিৰ কথা উল্লেখ কৰে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ দুশ একৈছটা পদত হ'ব নিযুক্তি আজি অনুষ্ঠিত কেবিনেটত এই সিদ্ধান্ত লোৱা হয় অসমৰ স্কুলবিলাকত গ্ৰেজুৱেট টিচাৰ ছাইন্স আছিলে আৰু গ্ৰেজুৱেট টিচাৰ আৰ্টছ আছিলে কিন্তু আমি এটা অনুভৱ কৰিছোঁ যে স্কুলসমূহত যদি অংকৰ এজন শিক্ষক নাথাকে তেতিয়াহ'লে শিক্ষা ব্যৱস্থাটো শক্তিশালী হ'ব নোৱাৰে অসমত গ্ৰেজুৱেট টিচাৰ মেথছ বুলি এটা নতুন শিক্ষকৰ পথ সৃষ্টি কৰিছে আৰু এই গ্ৰেজুৱেট টিচাৰ মেথছত আমি সোতৰশ ছয়ষষ্ঠিগৰাকী শিক্ষক শিক্ষয়িত্ৰীক নিযুক্তি দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ ইয়াৰ মাজতে ক্ষুদ্ৰ ব্যৱসায়ক লৈ আজি ৰাজ্যিক কেবিনেটে ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে জি এছ টিৰ জাননী প্ৰেৰণক লৈ নতুন সিদ্ধান্ত চৰকাৰৰ পাঁচ লাখৰ ওপৰৰ টেক্স ভেলু হ'লেহে প্ৰেৰণ কৰিব জাননী পাঁচ লাখৰ তলৰ টেক্স ভেলুত ক্ষুদ্ৰ ব্যৱসায়লৈ ৰেহাই দিয়া হৈছে জি এছ টিৰ ধাৰা এশ এষষ্ঠি অনুসৰি কেবিনেটে এই সিদ্ধান্ত গ্ৰহণ কৰে পুৰণি জাননীৰ পৰাও ৰেহাই দিব চৰকাৰে আজি কেবিনেটে এটা সিদ্ধান্ত ল'লে যে যদি পাঁচ লাখ টকাতকৈ অধিক টেক্স ভেল্যু হয় তেতিয়াহে ছফ্টৱেৰৰ বেচিছত ন'টিছ যাব ইয়াৰ ফলত ভৱিষ্যতে ক্ষুদ্ৰ ব্যৱসায়ীসকল আমাৰ যিটো বিগ ডেটা এনালাইচিছৰ ওপৰত আমি ন'টিছ পঠাওঁ তাৰ পৰা তেওঁলোকে ৰেহাই পাব বিজেপি ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰাৰ পাছতেই প্ৰাক্তন বিধায়ক অশোক শৰ্মাৰ বিৰুদ্ধে ভূমি কেলেংকাৰীৰ অভিযোগ উখাপন কৰা হৈছে চৰকাৰী ভূমি দখল কৰি ৰাইজক হাৰাশাস্তিৰ অভিযোগ অশোক শৰ্মাৰ বিৰুদ্ধে প্ৰাক্তন বিধায়ক অশোক শৰ্মাৰ বিৰুদ্ধে নলবাৰী জিলা বিজেপিয়ে এই বিস্ফোৰণ ঘটাইছে এছ আৰ ডি এ অফিচৰ সমীপত প্ৰায় বিছ বিঘা ভূমি দখলৰ অভিযোগ অশোক শৰ্মাৰ বিৰুদ্ধে বিধায়ক হৈ থকা সময়ত অসমী কৃষি ফাৰ্ম নামৰ প্ৰতিষ্ঠানৰ প্ৰায় ত্ৰিছ বিঘা মাটি দখল কৰাৰ অভিযোগ বিস্কুটৰ ফেক্টৰী স্থাপনৰ নামত ভাড়াত লোৱা ভূমিও বেদখলৰ অভিযোগ অশোক শৰ্মাৰ বিৰুদ্ধে অশোক শৰ্মাৰ কংগ্ৰেছত যোগদানৰ দিনাই সৰব হৈ পৰিল ভাৰতীয় জনতা পাৰ্টীৰ নলবাৰী জিলা সমিতি ভাৰতীয় জনতা পাৰ্টীৰ কোনো এজন বিষয়ববীয়ে যে তেখেতক কোনো কাৰণেতো ৰখোৱা নাই কিয় যে এনেকুৱা ধৰণৰ চৰকাৰী মাটি দখল কৰা অন্যায়ভাৱে সৰ্বসাধাৰণ ৰাইজক হাৰাস্তি কৰা বিভিন্ন আছে মই আপোনাক অলপতে দেখাই আছো যে এছ আৰ ডিৰ সন্মুখত আপুনি চাব প্ৰায় বিশ বিঘা মাটিৰ বাউণ্ডাৰী ৱাল অশোক শৰ্মাই দিছে এতিয়া মোৰ প্ৰশ্ন হ'ল যে অশোক শৰ্মাই এই বিছ বিঘা মাটি ক'ৰ পৰা বা কেনেকৈ কিনিলে তেখেত যেতিয়া এম এল এ হৈ আছিল যে অসমীয়া কৃষি ফাণ্ড নামৰ প্ৰায় ত্ৰিশ বিঘা মাটি চৰকাৰী মাটি তেখেতে দখল কৰিছে তাৰ ওচৰত বহু সন্দেহযুক্ত বাংলাদেশী মূলৰ মিয়া মানুহেও মাটি দখল কৰিছে ত' তাৰ লগত প্ৰায় ত্ৰিশ বিঘা মাটি এতিয়াও আপোনালোকে গ'লে দেখিবলৈ পাব অসমী ক্ৰী ফাৰ্ম নামৰ লিখা আছে সেই প্ৰায় ত্ৰিছ বিঘা মাটি অশোক শৰ্মাই দখল কৰিছে এনেকুৱা ধৰণৰ দুৰ্নীতিগ্ৰস্ত এজন ব্যক্তি সেইকাৰণেই হয়তোবা মই ভাবোঁ যে ভাৰতীয় জনতা পাৰ্টীয়ে পৰৱৰ্তী পৰ্যায়ত তেখেতক কোনো টিকট চিকট নিদিলে বা কোনো ধৰণৰ তেখেতে যে ইমান কান্দা কান্দা কৰিছে তেখেত হয়তোবা কংগ্ৰেছত গৈছে হা কিন্তু তেখেতৰ মনটো এতিয়াও বিজেপিত আছে এদিনৰ বাবে শৰাইঘাটৰ পুৰণি দলং বন্ধৰ ঘোষণা কৰা হৈছে উত্তৰ পূব সীমান্ত ৰেলৱে জাৰি কৰিছে জাননী শনিবাৰে নিশা এঘাৰ বজাৰ পৰা দেওবাৰে পুৱা পাঁচ বজালৈ থাকিব বন্ধ দলঙৰ মেৰামতিৰ বাবে এই সিদ্ধান্ত ৰেলৱেৰ মেৰামতি কৰা হ'ব দলঙৰ ভিন্ন স্থানত সৃষ্টি হোৱা গাত উল্লেখযোগ্য যে এই পুৰণি শৰাইঘাট দলংখন সময়ে সময়ে ৰেল বিভাগে মেৰামতি কৰি থাকে কিন্তু মেৰামতি কৰি থকাৰ পাছতো সম্পূৰ্ণৰূপে খুব ভাল হৈ নুঠে এই পুৰণি শৰাইঘাট দলংখন যিহেতু ৰেলৱে বিভাগৰ অধীনত আছে কিন্তু ৰে'লৱে বিভাগে এই দলংখন মেৰামতিৰ নামত প্ৰায়ে সময় লৈ থাকে তাৰ পাছতো সম্পূৰ্ণৰূপে মেৰামতি কৰি তুলিব নোৱাৰে এদিনৰ বাবে আকৌ শৰাইঘাটৰ পুৰণি দলং বন্ধৰ ঘোষণা কৰা হৈছে উত্তৰ পূব সীমান্ত ৰেলৱে জাৰি কৰিছে জাননী শনিবাৰে নিশা এঘাৰ বজাৰ পৰা দেওবাৰে পুৱা পাঁচ বজালৈ থাকিব বন্ধ দলঙৰ মেৰামতিৰ বাবে এই সিদ্ধান্ত ৰেলৱে কৰ্তৃপক্ষৰ মেৰামতি কৰা হ'ব দলঙৰ ভিন্ন স্থানত সৃষ্টি হোৱা গাত এইবাৰ এছ টি এফৰ নামত ধন দাবী স্বয়মভূ সাংবাদিকৰ এছ টি এফত কেছ থকা বুলি দাবী কৰিলে ধন গোচৰ নিষ্পত্তিৰ নামত দহ লাখ টকা দাবী দাবী কৰা ধন নিদিয়াৰ বাবে ভয়ংকৰ ষড়যন্ত্ৰ ভুক্তভোগীৰ ঘৰত নিষিদ্ধ সামগ্ৰী থৈ অভিযান চলোৱাৰ ভাবুকি এছ টি এফৰ দ্বাৰা অভিযান চলাই গ্ৰেপ্তাৰ কৰাৰ ষড়যন্ত্ৰ অভিযুক্ত সাংবাদিকৰ ষড়যন্ত্ৰৰ ফোন ৰেকৰ্ডিং ফাদিল হৈছে ভুক্তভোগীয়ে ফাদিল কৰে পৰ্টেল সাংবাদিকৰ ৰেকৰ্ডিং সাংবাদিক চামছুল হকৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে আজি চাৰি মাহ ধৰি ভাবুকি দি আছে চাৰিমাহ ধৰি তাৰমানে সি তাক মোৰ মোৰ নামত বোলে কেচ আছে মাটি তাৰমানে বিক্ৰী কৰিবলৈ প্ৰায় ফেব্ৰুৱাৰী মাহত মাটি বিক্ৰী কৰিলোঁ মাটি বিক্ৰী কৰাৰ পিছত সি মাটি বিক্ৰী কৰা সেইটো গম পাই কিনে সি তাৰমানে পইচাৰ মানে ভাবুকি দিয়ে আৰু ভাবুকি মানে কেনেকুৱা মোৰ নামত কেচ আছে মোৰ নামত এছ টি এফ মানে বিচাৰি আছে মোক এছ টি এফৰ কথা কৈ কিনে সি তাৰমানে প্ৰথমতে দহ লাখ টকা খোজে দহ লাখ টকা খুজি কিনে তাৰপিছত পাঁচ লাখ টকা খোজে পাঁচ লাখৰ পৰাই তিনি লাখ খোজে তিনি লাখৰ পৰাই সি আঢ়ৈ লাখ খোজে লাষ্ট সি ডেৰ লাখ টকা খোজে তাৰপিছত মই ভাবছোঁ এইটো মানে ফলচ সেইকাৰণে মই সেই পইচাটো দিয়া নাই নিদিয়াৰ বাবে সি লাষ্টত যাই কিনে মোৰ লগৰ বন্ধু এটা লগত মানে পেক হৈ কিনে মানে কল ৰেকৰ্ডিং কৰি মোৰ ঘৰত তাৰমানে মানে নিষিদ্ধ বস্তু থৈ কিনে তাৰমানে মোক ফচোৱাৰ কাৰণে তাৰমানে অপচেষ্টা কৰি আছে নাহৰলগুলত পালন কৰা হয় আন্তঃৰাষ্ট্ৰীয় খিলঞ্জীয়া দিৱস দুহেজাৰ চৌব্বিছ উত্তৰ পূব খিলঞ্জীয়া জনগোষ্ঠী মঞ্চৰ উদ্যোগত ৰূপায়ণ কৰা হয় এই অনুষ্ঠান অনুষ্ঠানটোত ভিন্ন জনগোষ্ঠীৰ লোকসকল একত্ৰিত হৈ উপভোগ কৰে চহকী সাংস্কৃতিক ঐতিহ্য এন ই আই পি এফ অধ্যক্ষ অনুপ চেতিয়ো অংশগ্ৰহণ কৰে এই অনুষ্ঠানত উপস্থিত সকলোকে উদ্দেশ্যি ভাষণ প্ৰদান কৰে সংগঠনটোৰ অধ্যক্ষগৰাকীয়ে ভাষণত খিলঞ্জীয়াৰ পৰিচয় পৰম্পৰা অধিকাৰ সংৰক্ষণক লৈ গুৰুত্ব আৰোপ কৰে অনুপ চেতিয়াই অনুষ্ঠানত পৰম্পৰাগত প্ৰদৰ্শনী আৰু ভাষণেৰে খিলঞ্জীয়াৰ অধিকাৰ সুৰক্ষিত আৰু প্ৰসাৰৰ সামূহিক সংকল্প গ্ৰহণ কৰা হয় নৰ্থ ইষ্ট ইণ্ডিজিনিয়াছ পিপুলছ ফাউণ্ড কিয় টু থাউজেণ্ড ছেভেণ্টিন ছেপ্টেম্বৰ পাৰ অৰুণাচল মে অৰুণাচল ইণ্ডিজিনিয়াছ পিপুলছ ফৰাম বনাই হোৱা হয় जो लास्ट ईयर इसका जो कमिटी है लास्ट ईयर ही फॉर्म हुआ था नया कमिटी उन लोगों ने आज वर्ल्ड इंडिजिनस डे नाहर पर मनाया हुआ है हम लोग का असम और पूरा नॉर्थ ईस्ट रीजन का सेवन स्टेट से इधर में रिप्रेजेंटेटिव आया है तो हम लोग एक साथ कर आ, मिलकर इधर में वर्ल्ड इंडिजिनस डे मना रहा हूँ हम लोग का मकसद यही है जो नॉर्थ ईस्ट रीजन का जितना भी इंडिजिनस पीपल्स है ट्राइब्स है

ষাঠিৰ উৰ্ধৰ মহিলাগৰাকীক হস্পিটেলত ভৰ্তি মহিলাগৰাকীৰ মুখত সোপা দি হত্যাৰ চেষ্টা চোৰটোৰ ধৃত নয়নমণি জাবৰ সংগ্ৰহকাৰী বাহনৰ চালক চোৰটোৰে বা চোৰটোক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে চাহ বাৰ্তামান হৈছে তেনেকুৱাতে কি হ'ল মানে শব্দ এটা শুনিলোঁ ফেনৰ আৱাজত নুশুনি যে আকৌ তাৰপৰা শব্দটো শুনি পেলাই লাইটটো বাহিৰৰ লাইটটো ভিতৰৰ পৰা জ্বলাই দিলোঁ দিয়াৰ পিছত আকৌ মানে মনে মনে আছে একো শব্দ নাই তাৰপিছতে যেতিয়া লাইটটো বন্ধ কৰি দিলোঁ তাৰপিছত লাইটেই গুচি গ'ল দৰ্জাখনত অকণ খতং খতং কৰি থকা শুনিলোঁ এনেকুৱা এটা জোৰ লগাই দৰ্জাখন খুলিছে পব্জা চবজা এৰাই গৈছে ভয় খাই টিকি মাৰি দিলোঁ টিকি মাৰি দিওঁতে তই মানুহ মাতিছ বুলি কৈ মোৰখন সোমাই থৈ দিলে ধৰি পেলাই হেঁচা মাৰি বিচনাখনত পেলাই দিলে মোবাইলটোও নিদিলে টৰ্চটোও নিদিলে তাৰপিছতে গাৰু চাৰু দি হেঁচা মাৰি ধৰি মোক মানে ইমান গড়গাঁৱৰ হিন্দুস্তান প্ৰাইভেট লিমিটেডৰ অভিযোগতে অভিযান চলোৱা হয় জুৰিয়া বজাৰত হুবহু নকল সামগ্ৰী বিক্ৰীৰে ৰমৰমীয়া বেহা চলাই থকা হৈছে অভিযানত কেইবালাখ টকাৰ নকল সামগ্ৰী জব্দ হয় ফেভিকুইকে ধৰি প্ৰসাধন সামগ্ৰীলৈ সকলো নকল নকল সামগ্ৰীৰে গ্ৰাহকক লুণ্ঠন অসাধু ব্যৱসায়ী অসাধু চক্ৰটো নগাঁৱৰ পৰা নিয়ন্ত্ৰণ হৈ থকাৰ অভিযোগ উখাপন হৈছে প্ৰতিষ্ঠিত কোম্পানীৰ নামত নকল সামগ্ৰী বিক্ৰী হৈ থকা বিষয়টোক লৈ এতিয়া সৰ্বসাধাৰণ লোক চিন্তিত হৈ পৰিছে फेविकोल फेविकोल तो फेविकोल माने डुप्लीकेट परे फेविकोल डुप्लीकेट माने ए दुगानो उठाइले बेलेक मन लगेसे बेलेक मन मान न न एदु आ जेतु फेलेब्लु बोली कइसे फेलेब्लु एदु नामी बेलेक फोरिन नामी बेलेक तो फोरिन लेबल कोरपुरा ने तुबो फेविकोल यहां पे बहुत सारा काउंटरफिट मिल रहा है वो हमने आइडेंटिफाई किया अभी क्या ये डुप्लीकेट है हमारी कंपनी के नाम पे है जैसे आप देखोगे फेयर एंड लवली है फ़ोर एंड लवली करके ये मार्केट में आया हुआ है सर तो ऐसा कोई आइटम है हिंदुस्तान यूनिलीवर नहीं बनाता है सर ऐसा आइटम कोई नहीं बनाता है ये सिर्फ और सिर्फ ये हिंदुस्तान यूनिलीवर की मार्केट को डाउन करने के लिए है अभी yeah. तक हमने चार दुकानों पर किया है ये तो हमें चार दुकानों पर ये फेब्रिक मिला है इस दुकान पर हमें ये कॉस्मेटिक शॉप है होल शॉप है तो इस पर हमें ये फेयर एंड लवली और एच का भी मिला है কাছাৰত আক্ৰমণৰ বলি হ'ল দুই নিৰীহ লোক বাংলাদেশীৰ সন্দেহত আক্ৰমণ লোক দুজনক শিলচৰৰ তাৰাপুৰ শিৱবাৰীত সংঘটিত হৈছে এই ঘটনা আহত শিৱনাৰায়ণপুৰৰ আফতাব উদ্দিন আৰু পশ্চিমবংগৰ ৰাহুল শ্বেখ নামৰ দুই লোক দুয়োকে বাংলাদেশী বুলি অভিযোগ একাংশ দুষ্কৃতিকাৰীৰ এই ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে শিলচৰত ৰাজমিস্ত্ৰী হিচাপে কৰ্মৰত ৰাহুল শ্বেখ আজিকানে আমাৰ লগৰ এজন কালকে ফোন করবো ওটা আপনি একটা দেখলে ভালো হতো আর আমার ঠিক আছে কালকে আমার তো একটা লোক সে যা যাবে আমি তার সঙ্গে যাবো আর ওটা যদি দেখে যে আমরা এটা ঠিক ঠিক ঠিকভাবে থাকে তাহলে ফোরের ব্যবস্থা কী সেটা আমি চিন্তা করবো বা কীরকম করলে ভালো হবে সে সেটা চিন্তা করবো আমি তো ওইরকম আইয়া ওইরকম ওখানে আইয়া যখন এ ওখানেও ফোনে যোগাযোগ করি ওখানে মিলছে যখন আক্রমণ হয়েছে আর ওখানে মিলছে শিলচৰত বাংলাদেশী হিন্দুৰ সুৰক্ষাৰ দাবীৰে প্ৰতিবাদ কেইবাটাও দল সংগঠনে সাব্যস্ত কৰে প্ৰতিবাদ প্ৰতিবাদত অংশ ল'লে ভাৰত সেৱাশ্ৰমৰ স্বামীচি মুখত ক'লা কাপোৰ পিন্ধি সাব্যস্ত কৰে প্ৰতিবাদ প্ৰধানমন্ত্ৰী আৰু বাংলাদেশ উচ্চায়ুক্তলৈ প্ৰেৰণ কৰে স্মাৰক পত্ৰ কিছু মৌলবাদী সংগঠন এবাৰ অন্য দেশে সাহায্য নিয়ে এই দেশে হিন্দুদের উপরে যেভাবে বর্বরতা এবং প্রতারণা চলছে ইতিহাস সাক্ষী আছে আগেও এটা ঘটে গেছে আজকে হিন্দুদের অবস্থা খুবই খারাপ পত্রপত্রিকার মাধ্যমে এবং আপনাদের মাধ্যমে সারা ভারত এবং সারা পৃথিবীর লোক জানে যে বাংলাদেশে ইতিমধ্যে যেটা হচ্ছে সেটা বর্বরতার থেকে আর কিছু কম না আজকে সেটার প্রতিবাদে আমরা ভারত সরকারের কাছে এবং বাংলাদেশ সরকারের কাছে আমরা আবেদন রেখেছি যে অতিসত্তর। ওনারা হস্তক্ষেপ করে আমরা যদি মানবিকতা বোধ থাকে আমরা যদি মানব ধর্মের মানুষকে কোনো ধর্ম না মানি মানব মানব ধর্মকে যদি মানি এরকম মানুষকে এরকম হিংস্রভাবে হত্যা হত্যা করা অত্যাচার করা তার বিশ্বাস যে ধর্ম সেই ধর্মের উপর আঘাত আনা যেসব বিগ্রহ যাদের যাদের উপর আস্থা করে যে ধর্ম দাঁড়িয়ে আছে হিন্দু ধর্ম সেই বিগ্রহগুলোকে চূর্ণ বিচূর্ণ করা মন্দির ভাঙা ধর্মগুরুদের উপর অত্যাচার করা সমগ্র বাংলাদেশব্যাপী চলছে আমরা সেই প্রতিবাদ জানাই ধিক্ষার জানাই বাংলাদেশের সমগ্র যারা এইসব অশুভ কাজগুলি করছে তাদেরকে সবাইকে আমরা ধিক্ষার জানাই এগুলো অবিলম্বে বন্ধ করুন বাংলাদেশ ধারাবাহিকভাবে আক্রমণের বলি হয়ে আছে সংখ্যালঘু হিন্দু হিন্দুক আক্রমণের বিরুদ্ধে ডিব্রুগত প্রতিবাদ হিন্দু ক্রান্তি দলে সাদগ্রস্ত করে তীব্র প্রতিবাদ সংখ্যালঘু হিন্দুক আশ্রয় দেওয়ার দাবি ভারত সরকার সকলো হিন্দুক একত্ৰিত হোৱাৰ আহান প্ৰতিবাদকাৰী মুঠতে বাংলাদেশত সংঘটিত হিন্দু নিৰ্যাতনৰ বিৰুদ্ধে অসমত প্ৰতিবাদী কাৰ্যসূচী অব্যাহত আছে গৰজি উঠিল কেইবাটাও হিন্দু সংগঠন চামগুৰিৰ আমনিত সনাতনী হিন্দু সমাজৰ প্ৰতিবাদী কাৰ্যসূচী অৰ্ধশতাধিক লোকে সাব্যস্ত কৰে প্ৰতিবাদ ভাৰতীয় সেনাৰ জৰিয়তে হিন্দুসকলক সহায়ৰ আহ্বান প্ৰধানমন্ত্ৰী ইফালে বরপেটা রোডতো বাংলাদেশত হিন্দু নিৰ্যাতনৰ বিরুদ্ধে প্রতিবাদ হিন্দু সুরক্ষা সেনা অসমে সাব্যস্ত করে প্রতিবাদ হিন্দু লোকসলক সুরক্ষা প্রদানের দাবি এই সকল বাংলাদেশত বাংলাদেশ ভারতের সামরিক হস্তক্ষেপরও দাবি করে ভাৰত চৰকাৰক আমি আজি দাবী উৎখাপন কৰিছোঁ যে বাংলাদেশত ভাৰত চৰকাৰে সেনাবাহিনী প্ৰেৰণ কৰক জামাতে ইছলামী কাৰ্যালয়কে ধৰি সিহঁতৰ ঘাটিবোৰত বোমা বিস্ফোৰণ কৰক আৰু ভাৰত চৰকাৰে এই বাংলা বাংলাদেশত যে হিন্দুখিনি সুৰক্ষাৰ বাবে সুৰক্ষিত ব্যৱস্থা কৰি দিয়ক আৰু ভাৰত চৰকাৰে ষ্টেণ্ডভাৱে একদম সৎভাৱে যাতে বায়ুসেমা প্ৰেৰণ কৰি তাৰ হিন্দুখিনি যে সুৰক্ষিত কৰি ৰাখিব পাৰে তাৰ ব্যৱস্থা চিন্তা কৰক আৰু বৌদ্ধ আৰু হিন্দুৰ কাৰণে আমি তাতে পৃথক ৰাষ্ট্ৰৰ দাবী উৎখাপন কৰিছোঁ এই একাংশ জেহাদী আৰু আই এছৰ নিচিনা সংগঠনসমূহে এই হিন্দু মানুহখিনিক নিৰ্যাতন কৰি আহিছে গোটেই বিশ্ববাসীয়ে চাইছে তাতে হিন্দু কি ধৰণে হত্যা কৰা হৈছে এইটো আমি গৰি অনা দিলোঁ আৰু ভাৰত চৰকাৰে যাতে একদম সামৰিক বাহিনী প্ৰেৰণ কৰি কিনে এই পৰিস্থিতি যাতে নিয়ন্ত্ৰণ কৰে বা আমাৰ হিন্দুসকলৰ ওপৰত অত্যাচাৰ চলি আছে আজি বাংলাদেশত আজি হিন্দুসকলৰ মানে হিন্দুসকললৈ পলাই আহিব লগা হৈছে হিন্দুসকলৰ আমাৰ উপাসনাস্থলী মন্দিৰসমূহ ভাঙি দিয়া হৈছে তাত ভাৰত চৰকাৰক অনুৰোধ জনালো যাতে তাত আমি সামৰিক শক্তি প্ৰয়োগ কৰি যাতে হিন্দুসকলক সুৰক্ষা প্ৰদান কৰে এইবাৰ পাঠশালাত নাৰী দেহ ব্যৱসায়ী চক্ৰ উৎখাত কৰা হৈছে বজালী বজৰং দলে উৎখাত কৰে চক্ৰটো অভিযানত আটক অৰূপ দাস নামৰ এজন অৰূপ দাস নেতৃত্বত দেহ ব্যৱসায় চলাৰ অভিযোগ পাঠশালা মেডিকেলৰ কাষতে চলি আছিল দেহ ব্যৱসায় বিপুল বড়ো নামৰ দালালৰ জৰিয়তে ভিন্ন পক্ষক মেনেজ কৰাৰ অভিযোগ আৰক্ষীয়ে আটক কৰে আন কেইবাজনো লোকক আটক অভিযুক্ত অৰূপ দাসৰ পত্নীক আমাৰ আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদ ৰাষ্ট্ৰীয় বজংগ দলৰ পৰা আমি বহুদিন আগৰ পৰাই শুনি আছিলোঁ যে ইয়াতে এটা বৃহৎ মানে নাৰী দেৱ চক্ৰ চলি আছে আজি আমি ৰাইজৰ সহযোগত আমাক খবৰ দিলে ৰাইজে আৰু নানান ধৰণৰ মানুহে খবৰ দিলে বহুতবোৰ অসুবিধা পাই আছে মানুহবিলাকে কমপ্লেইন দি আছে আমাক তাৰ কাৰণে আহি আহি কিনে আমি এইটো নাৰী দলটো উৎকাত কৰিলোঁ ছোৱালী চাৰিজনী আৰু ল'ৰা ছয়জন আছিল তাতে চাৰিজন পলা আছে দুজন ধৰা হৈছে যিজন ইয়াৰ মালিক বৰ্তমান টাইমত ভাৰতীয় হিচাপত মালিক তেওঁতো আমাক বৰ্তমান কৈছে কি ইয়াত আকৌ নচলে সেই বুলি কয় তাত চাৰিজন ল'ৰা পলাল আগতে তাৰপিছত আমি যেতিয়া আগুৱাই গ'লোঁ যোৱাৰ পাছত যিজন ভাৰতীয় আছে তেওঁতো আমাক দাৱলৈ খেদিলে খেদাৰ পাছত আমি যিখিনি পুলিচ প্ৰশাসনকো মাতিছোঁ মাতাৰ পাছত আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদ ৰাষ্ট্ৰীয় বজৰং দলৰ তৰফৰ পৰাও আমি গোটেইখিনি ধৰি দিছোঁ সমাজখন কোনফালে গৈ আছে এইটো এটা ডাঙৰ প্ৰশ্ন কথা হৈছে কি আজিকালি যিবিলাক আমাৰ পঢ়ি থকা যুৱতী সিবিলাক যিবিলাক কাৰ্য ক্ষেত্ৰত মানে লজ্জাজনক কথা সাংবাদিক কমলা শইকীয়াৰ তেত্ৰিশ সংখ্যক মৃত্যু বাৰ্ষিকী কমলা শইকীয়া স্মাৰক ন্যাসৰ বিশেষ অনুষ্ঠান উজান বছৰৰ বিবেকানন্দ প্ৰেক্ষাগৃহত মৃত্যু বাৰ্ষিকী অনুষ্ঠান অভিনেতা আদিল হুছেইনলৈ কমলা শইকীয়াৰ ৰাষ্ট্ৰীয় বঁটা আগবঢ়োৱাৰ কথা উল্লেখ কৰা হয় স্মাৰক বক্তৃতা পদ্মশ্ৰী দত্ত সময় হৈছে এতিয়াৰ বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ